হ্যাঁ দোস্ত, ওয়েলকাম ব্যাক টু মাই সেকেন্ড চেনেল অংকুজিৎ ব্লগস। গাইজ, আপোনালোকে কেনেকৈ আছে? মোৰ চেনেলটোত আপোনালোকক বহুত বহুত স্বাগতম জনালোঁ। ত' বোলক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। মানে এটা মেডিকেলত আহিছোঁ, ঔষধ ল'ব চাব পাৰে মেডিকেল হয়। এইটো এটা মেডিকেল, ত' ইয়াতো অলপ ঔষধ ল'ব আহিছোঁ। ঔষধটো লৈ আজি মানে সৰু মৰু এটা ভিডিঅ' দিছোঁ। খাৰু পেটিয়াত আছোঁ, মানে আহিছোঁ ফুৰিব। তো আপোনালোকক সৰু মৰু এটা ব্লগছ আনিছোঁ আৰু বেছিকৈ বনাই তাও অলপ দেখাইছোঁ। আৰু এইটো কালী মন্দিৰ এটা, আৰু এইবিলাক মেডিকেলত কিবা কিবা থাকে আৰু পষ্টাৰ। এতিয়া মেইন টপিকত ভিডিঅ'টো আৰম্ভ কৰোঁ। যাই আছোঁ টম মানে টমটমত পিলপিলিয়ে কয় মানুহে, কিন্তু মই টমটম কৈছোঁ। আমাৰ ইয়াত টমটম কয়। এইটো হনুমান এটা, হনুমান মন্দিৰ চাব পাৰে, কি ধুনীয়া, মৰম লগাইছে, মৰম লগা হেয়া চাব পাৰে। আৰু এইবিলাক ৰাস্তা ধুনীয়া ধুনীয়া, আৰু চাব পাৰে কিমান ধুনীয়া বিল্ডিং, গাড়ী, আৰু চাবই পাৰে আৰু আপোনালোকে। ইয়াত দেখাবলৈ আৰু কিবা নাই, আৰু কি দেখাম। তাৰপিছতে আমি আহিছোঁ এই জেগাত, চাব পাৰে চাব পাৰে। আৰু এইটো বঢ়িয়া বস্তু, মানে কোনো বেমাৰী পেচেণ্টৰ কাৰণে, হাগি বগিবৰ কাৰণে ঠিকে আছে আৰু। আৰু এটা এটা নতুন ঘৰ বনাইছে, তো এইটো চাই আহোঁ বোলক, আপোনালোককে দেখাওঁ। সেইটো হয় চাব পাৰে। তো এতিয়া আমি লাহে লাহে কৰি উঠোঁ। কেনেকৈ বৰষুণ দিছে বহুত, হাৱা টোপান হৈছে আসামত, আৰু ৰং কৰিছে বঢ়িয়া ধুনীয়া লাগিছে। এই ৰুমত কি আছে এইটো দেখাই দিওঁ। এই ৰুমত কিবা নাই আৰু আমি বহুত ভয় লাগিছে। অ' চাব পাৰে কিবা নাই, এইবিলাক দেখাব দৰকাৰ নাই আৰু বেলেগৰ না। আৰু এইটো এটা কি চোন ধুনীয়া ধুনীয়া ফুল, গ্ৰীণ গ্ৰীণ, এইটো গ্ৰীণ হয় পূৰা একদম মজা। শাক লগাইছে বঢ়িয়া। এতিয়া আমি যাই আছোঁ খাৰু পেটিয়াৰ পৰা ঘৰলৈ। আৰু এতিয়া আৰু এবাৰ ফিলফিলিতে উঠিলোঁ, মানে টমটমত উঠি উঠি যাই আছোঁ লাহে লাহে কৰি। এ বাবা মজা মজা। আৰু আপোনালোককে এইটোৱে ব্লগটো দেখালোঁ, মজা লাগিল তো লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব জৰুৰ কৰিব, ঠিক আছে? মই মানে কোনো ভিডিঅ' নকওঁ অধিক, ক'লোঁ আৰু কৰিব, ছাবস্ক্ৰাইব নকৰে যে কৰিব দেই। মই জানো আপোনালোকৰ বিশ্বাস আছে, কৰিব। আৰু এইটো উঠিলোঁ মই, আৰু যাই আছোঁ অলপ বাছ ষ্টেণ্ডলৈ। আৰু চাব পাৰে আপোনালোকে কি ধুনীয়া ধুনীয়া ফলৰ দোকান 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 আছে, মিষ্টি উষ্টি। সেয়া এটা মন্দিৰ চাব পাৰিছোঁ মই এইটো। আৰু তো গাইছে যাই আছোঁ, বাই বাই, থেংক ইউ, গুড বাই বাছৰ পৰা।